Namaskar, moi Kasmiri Dora, moi YouTube channel le apnarokom swagoto. Aji moi ami aro amar poribekhor Patsari rashtriya dibok party alochona koribole aisu. Jodi tumalokor kitab phone lobo para obosthat ase kitab phone please loi loa. Titia tumalokor beshi subidha hobo. Jadi patu moy mul-mul bicara justru kamu halusan aku ya. Aku akor video buat dari mas second part itu moy yang harus nonton pun boleh sampai aku ya. Rasio ribuk patu pun putri eta tuh dunia kopi tadi ase. Dia ase tini poronia zatio potoka. Botahu turina se. Uporot gerwa mazot boga. Talat keuziarong ase, mazor graho nila hok sokro, sobis dalondo ase, rastio dibokot potoka honi, hokolue hon manjase, yate kuti paktur mul bihoi bostu komuni ipoidodo manzare, keuze, dangi dora hoise tini boronia, mane amar keuze, amar zatio potoka honor rong kita tinita. Botol tuh ini nasi. Setiap botol kan jadi amar tulen korar episode botol itu dunia ke urin ketor dihe itu amar nasi boleh guys. Uporot geruah mazot boga. Uporot geruah rongas. Setiap botol kan kuna aro mazot boga rongas. Tolot kiusi rongas boleh guys. Atau tolot kikoris poin itu dia dia sese. Tolot kiosia rongas, dekik saya rumah loket zatio botol kahana kini darong ukure gerua, mazot kukula-kukula mane boga, tolot siamol, siamol bak kiosia rong, ase. Next, mazot grahonila ohuk sokro cupis dal dondo ase, orthat zidu ohuk sokro ase, tat kedal dondo ase, sobis dal, aru kiro ngoro boleh gose grahonila. Rastio di bokot botol kahani kokulu eskon manjase, ya rastio di bok burot amiki koro. Bikalai kamu kan jadi botol kau tulen koru, aro tumal kau dikisah, 15 Agustus hok, 11 Januari hok, ibu rasio di bawah kiri kore, hok kulu ya, amar jadi botol kau no, kan manja sese, sorta sese. Waktu itu masere, tumal kau jadi botol kau no, bikoe, bahu kini zani bawa parila. Tapi so bahu kini kaki dia asе, se hok kulu dekore kini zani zat jadi botol kau asе. Amar dekore zani ke powder jadi botol kau no. Kulit sini pun, ठीक तने के प्रत्येकखोन देखरे एखोन एखोन जातीय पटका থাকে ए जातीय पटका समूह की करे निजर निजर देहर देखर ঐতিহ্য বহন করে মানে প্রত্যেকখোন দেখরে নিজর নিজর ঐতিহ্যটো জাতীয় পটকার জুগেদি দাঙি ধরে বলে যত্ন করে আমাৰ দেশ ভাৰত বৰকৰ জাতীয় পটকাখনৰ তিনিটা ৰং থকাৰ বাবে ইয়াক কি বুলি কোৱা হয় কিৰং পটকা বুলি কোৱা হয় আৰু 1922 বিদ্যালয় সমূহত কম্পিটিশন হয় আৰু প্ৰত্যেকটো বস্তুৰ ভিতৰত বেষ্ট কোনটো সিলেক্ট কৰি তাক আমি প্ৰাইজ দিওঁ বা প্ৰথম হিচাপে নিৰ্বাচন কৰোঁ ঠিক তেনেকৈ কি হৈছে জাতীয় পতাকা হ'ল যে এখনেই আমাৰ দেশৰ জাতীয় পতাকা হ'ব সেই কথাটো স্বীকৃতি দিছিল কেতিয়া দিছিল 1947 চনৰ 22 জুলাই তাৰিখে এই জাতীয় পতাকাখন আমাৰ দেশৰ গৌৰৱ Sebetulnya main kota itu hanya jatiyo potokar rong kure belik belik favor protek. Mane protek jatiyo potokar amar tinta rong ay amar belik belik favor protek tu dangi dhuise. Tumalo kok dunia ke dia asere. Tapi sebetulnya kerua rong ay kibu jaise tiag dekh prem aru khahor protek. Amar dekhone proyjona je kiman kini tiag kori bawa pare. Amar dekhono kiman সকলোৰে মনত দেহ প্ৰেম ভাব আছে তাৰ পিছত কি সাহসৰ প্ৰতীক আমাৰ সকলোবোৰ ভাৰতীয় নাগৰিক যে সাহসী তাৰ প্ৰতীক হিচাপে কি কালৰটো লৈছে
গেরুয়া রংটো লৈছে যেটো উপরত আছে নেক্সট ইজ এ বগা রং বগা রংটো কি কি দেখাব বিচাৰিছে সত্য আৰু শান্তিৰ প্ৰতীক বগা রংটো দেখিলে আমাৰ আটাই সকলোৰে কি হয় মনত শান্তি ভাবটো জাগি উঠে আৰু সত্য যেটো তোমালোকে জানা কৰোতা শিকি আহিছা সদায় সত্যপথত ৰ'ব লাগে আৰু সেইবাবে আমাৰ সত্যতা সত্য আৰু শান্তিৰ প্ৰতীক হিচাপে বগা ৰংটো লৈছে তাৰপিছত সেউজীয়া ৰংটোৱে কি কৈছে কৃষি আৰু প্ৰগতিৰ প্ৰতীক বুলি কৈছে প্ৰগতি মানে মানে উন্নতি হোৱা মানে আগবাঢ়ি দিনে দিনে আমাৰ আগবাঢ়ি যোৱা সেইটো হৈছে প্ৰগতি আৰু কি হৈছে কৃষি কৃষিও যেনেকৈ কৃষিপথাৰবোৰ দেখিছা গোটেই সেউজীয়া আৰু সেউজীয়া আমাৰ ভাৰতখন কৃষিপ্ৰধান দেশ আৰু খেতি বাতিৰে নধৰা বা সেইবাবে কৃষি আৰু প্ৰগতিৰ বাবে সেউজীয়া ৰংটো ধৰিছে তাৰপিছত কি আহিলে বগা অংশৰ মাজত গ্ৰাহ নীলা ৰঙৰ অশোক চক্ৰ থাকে এতিয়া অশোক চক্ৰটোতো তোমালোকে সকলোৱে দেখিছা কিন্তু কি ৰং হয়তো মন কৰিছা কিছুমানে কিছুমানে কৰা এই ৰংটো কি হয় গ্ৰাহ নীলা আৰু এই অশোক চক্ৰটোত কেইডাল দণ্ড থাকে চৌব্বিছডাল দণ্ড থাকে ইয়াৰ গ্ৰাহ নীলাই আকৌ কি বুজাইছে আমাৰ সমুদ্ৰ আৰু আকাশক বুজাইছে এই নীলা ৰংটোৱে কি বুজাইছে অশোক চক্ৰৰ ৰংটো বুজাইছে এতিয়া চোৱা নেক্সট তোমালোকৰ য়েল্ল' কালাৰৰ বক্স এটা দিয়া আছে যে অশোক চক্ৰটো ধৰ্মচক্ৰ বুলি কোৱা হয় কি চক্ৰ বুলি কোৱা হয় ধৰ্মচক্ৰ আৰু সাৰনাথৰ অশোক স্তম্ভৰ পৰা এই চক্ৰটো লোৱা হৈছে অশোক চক্ৰত কেইডাল দণ্ড থাকে চৌব্বিছডাল দণ্ড থাকে তোমালোকে মন কৰিবা যেতিয়া জাতীয় পতাকাবোৰ তোমালোকে আকাশৰ পৰাটো আঁকিয়ে আহিছা বহুতে কি কৰা জাতীয় পতাকাটো আঁকি উঠাৰ পিছত এই যিটো অশোক চক্ৰৰ ভিতৰত কেইডালমান এনেই আঁচ দি থৈ দিয়া দণ্ড দি থৈ দিয়া কিন্তু সেইটো নহয় হিচাপ কৰিবা চৌব্বিছডালহে দণ্ড দিবা এইটো খুব ইম্পৰ্টেণ্ট কথা বহুতে মই বহুতৰ ক্ষেত্ৰত দেখোঁ যে জাতীয় পতাকাখন আঁকি উঠাৰ পিছত একচুৱেলি তোমালোকে নাজানা এই এই ক্লাছত এতিয়া তোমালোকে জানিলা তোমালোকে ডাঙৰ হ'লা তো আগলৈ ভুল নকৰিবা জাতীয় পতাকা আঁকিলে এই অশোক চক্ৰটোৰ ভিতৰত চৌব্বিছডাল দণ্ড দিবা তাৰপিছত নেক্সট এতিয়া চোৱা জাতীয় পতাকাৰ বিষয়ে আমি জানিলোঁ কিন্তু ইয়াৰ সৎ ব্যৱহাৰটো যিটো আমি উচিত ব্যৱহাৰৰ বিষয়ে জানিব লাগিব জাতীয় পতাকা এখন কি হয় ৰাষ্ট্ৰীয় সম্পদ হয়নে আৰু ৰাষ্ট্ৰীয় গৌৰৱ আমিতো যেনে তেনে ব্যৱহাৰ কৰিব নোৱাৰোঁ তাৰ কিছুমান নীতি নিয়ম এইবোৰ থাকে যিবোৰ নেকি আমি সকলোৱে পালন কৰিব লাগে ভাৰতীয় নাগৰিক হিচাপে প্ৰথমতে তোমালোকৰ ইয়াতে পইণ্ট হিচাপে ধুনীয়াকৈ দিয়া আছে দেই তোমালোকে চাব পাৰা পইণ্ট হিচাপে তোমালোকৰ ধুনীয়াকৈ দিয়া আছে প্ৰথমটোৱে দিছে সূৰ্য উদয় হোৱাৰ পিছত পতাকাখন উত্তোলন কৰিব লাগে আৰু অস্ত সূৰ্য অস্ত যোৱাৰ আগতে নমাব লাগে তোমালোকৰ বিদ্যালয়সমূহত যেতিয়া 15 আগষ্ট বা 26 জানুৱাৰীত জাতীয় পতাকা উত্তোলন কৰে তেতিয়া তোমালোকে সকলোৱে জানা যে ৰাতিপুৱা আমি শুই উঠি সূৰ্য উদয় হোৱাৰ পিছত আমি জাতীয় পতাকাখন উত্তোলন কৰোঁ আৰু তোমালোকে এইটো কথা জানানে যে আমি কি কৰোঁ বিদ্যালয় উত্তোলন কৰিলোঁ ঘৰাঘৰি চোৱাই তো সূৰ্যটো অস্ত যোৱাৰ আগতেই সেই পতাকাখন আমি কি কৰিব লাগে নমাব লাগে জাতীয় পতাকাখন উত্তোলন কৰোঁতে গেৰুৱা ৰংটো সদায় ওপৰত থাকিব লাগে জাতীয় পতাকাখন যেতিয়া আমি কি কৰোঁ উত্তোলন কৰাৰ সময়ত মানে ফিটিং কৰি লওঁ ৰছীডালৰ সৈতে বাঁহডালত হয়নে মানে ষ্টেণ্ডডালত তো কি হৈ যায় সেইটো ফিটিং কৰোঁতে আমি কি কৰিব লাগে সকলোৱে মানে সেইটো কথা মন দিব লাগে যে যেতিয়া আমি জাতীয় পতাকাখন এনেকৈ উৰাম তেতিয়া যাতে গেৰুৱা ৰংটো সদায় কি হৈ থাকে ওপৰত থাকে জাতীয় পতাকাখন টেবুল বা অইন কোনো বস্তুৰ ওপৰত পাৰিব নালাগে আমি যিকোনো কাপোৰ এটুকুৰ পোৱাৰ লগে লগে কি কৰোঁ টেবুল ক্লথৰ নিচিনা টেবুল বা বাকচৰ ওপৰত আমি পাৰি কিন্তু জাতীয় পতাকাখন এনে কাম কেতিয়াও কৰিব নালাগে যেতিয়া আমাৰ জাতীয় পতাকাখনক অকণমান মানে জনোৱা হয় তো জাতীয় পতাকাখন কেতিয়াও তোমালোকে বিদ্যালয়তেই হওক বা ঘৰতেই হওক তোমালোকে টেবুল বা বাকচৰ ওপৰত যিয়ে নহওক আৰু এনেকৈ টেবুল ক্লথৰ নিচিনাকৈ কেতিয়াও নাপাৰিবা পতাকাখন ঘৰ বা আন কোনো ঠাইত যেনে তেনে ওলোমাই থ'ব নালাগে সভাকক্ষ বা সভাধলীত বক্তাৰ সোঁফালে জাতীয় পতাকাখন থাকিব লাগে যেতিয়া সভাখন অনুষ্ঠিত হৈ থাকিব তেতিয়া কি হ'ব জাতীয় পতাকাখনৰ
মানে বক্তা মানে যিজনে বক্তব্য দি থাকিব যিজনে কব তেও কি তেও কোফালে কোফালে জাতীয় পতাকাখন থাকিব লাগে এই বহুত ডাঙৰ নিয়ম এবোৰ কিন্তু বক্তাজনৰ কোফালে আমাৰ কোহাটোৰ ফালে কি হ'ব লাগে জাতীয় পতাকাখন থাকিব লাগে জাতীয় পতাকাখন পতাকাখন লৈ সমদল উলিয়ালে পতাকা বহন কৰা ব্যক্তিজন সদায় একেবাৰে আগত থাকিব লাগে যেতিয়া সমদলসমূহ তোমালোকে দেখিছা উলিয়াই বহুত সমদলত তোমালোকে নিশ্চয় দেখিছা যে জাতীয় পতাকা লৈ কিনে সমদল কৰে আৰু জাতীয় পতাকা লোৱা ব্যক্তিজন যোনে জাতীয় পতাকাখন লয় তেওঁ সদায় এই সমদলবোৰ আগত থাকিব লাগে নেক্সট পইণ্টটো হৈছে আমাৰ দেশত কিছুমান আন্তঃৰাষ্ট্ৰীয় খেলসমূহত তোমালোকে দেখিছা যে অন্য ৰাষ্ট্ৰৰ পতাকাসমূহৰ সৈতে তাৰমানে একে শাৰীতে কি কৰে আমাৰ পতাকাখন থাকে আৰু পতাকাখন একেবাৰে কি কৰিব লাগে প্ৰথমত সোঁফালে থাকিব লাগে বুলি কৈছে নেক্সট য়েল্লো কালাৰৰ বক্স এটা তোমালোকৰ দিছে যে বিশ্বৰ যিকোনো ঠাইত জাতীয় পতাকাখনেই নিজৰ দেশৰ চিনাকি দিয়ে এই পতাকা আমাৰ গৌৰৱ জাতীয় পতাকাখন সন্মান কৰাটো আমাৰ কৰ্তব্য এতিয়া তোমালোকে চোৱা বিশ্বৰ যিকোনো ঠাই এটুকুৰত ধৰা তোমালোকে গ'লা ইমাজিন কৰা তোমালোকে যিসকলে যোৱা নাই এইটো ভাবিবতো পাৰোঁ যে বেলেগ এখন দেশত গ'লা তাত তোমালোকে কাকো চিনি নোপোৱা যদি আমাৰ জাতীয় পতাকাখন দেখা তোমালোকৰ কিমান মনটো ভাল লাগিব গম পাই যাবা যে আমাৰ দেশৰ লগত জড়িত মানুহ বা দেশৰ লগত জড়িত মানুহক আমি লগ পাওঁ মানে কি হৈ যায় কি হ'ল আমাৰ জাতীয় গৌৰৱ যিহেতু আমাৰ ৰাষ্ট্ৰীয় গৌৰৱ তো কি হ'ল জাতীয় পতাকাখনক সন্মান কৰাটো আমাৰ কৰ্তব্য যদি নেদেখা কিয় আমি সন্মান কৰিব লাগে আৰু জাতীয় পতাকাখন দেখাৰ লগে লগে সেইখনে নিজৰ দেশৰ কি কৰে চিনাকিটো দিয়ে তুমি যদি এখন ইংলেণ্ডৰ পতাকা দেখা তো ইংলেণ্ডৰ যে মানুহ আছে বা ইংলেণ্ডৰ কথা সেই কথাটো গম পাবা যে ইংলেণ্ডৰ বিষয়ে জাপানৰ যদি দেখা জাপানৰ বুলি গম পাবা জাতীয় পতাকাখনে কি কৰে নিজৰ দেশৰ চিনাকিটো আগবঢ়াই দিয়ে সেইবাবে আমি সন্মান কৰাটো আমাৰ সকলোৰে কৰ্তব্য দায়িত্ব তাৰপিছত তোমালোকক দিয়া আছে যে জাতীয় পতাকাখন লগে ভাগে আঁকোৱা অহা বুলি কৈছে জাতীয় পতাকাখন আঁকোতে কিদৰে আঁকিব লাগে খুব ধুনীয়াকৈ 24 নম্বৰ পেজত তোমালোকৰ চেণ্টিমিটাৰ ৱাইজ তোমালোকক খুব ধুনীয়াকৈ শিকোৱা হৈছে চোৱা চালেই বুজিব পাৰি এইটো এইটো মই এইটো মই জাতীয় পতাকাখন আঁকিবলৈ এতিয়া মই দেখুৱাই দিয়া নাই তাৰপিছত তোমালোকে এইখন আঁকিবলৈ যত্ন কৰিবা যদি কিবা অসুবিধা পোৱা কমেণ্টত জনাবা আকৌ তেতিয়াহ'লে মই নেক্সট ভিডিঅ'ত মই তোমালোকৰ বাবে আকৌ জাতীয় পতাকাখন কিদৰে আঁকে তাৰ কাৰণে মই তোমাক এক্সট্ৰা ভিডিঅ' বনাম যদি বিচাৰা ইয়াতে দিয়াই আছে কিন্তু মই ভাবোঁ তোমালোকৰ প্ৰয়োজন নাই কাৰণ এইটো খুব ধুনীয়াকৈ দিয়া আছে তোমালোকে আঁকিব পাৰিবা নেক্সট এতিয়া চোৱা জাতীয় পতাকাৰ বিষয়ে শিকিলোঁ এইবাৰ আমি কিহৰ বিষয়ে শিকিম জাতীয় প্ৰতীকটোৰ বিষয়ে শিকিম আমাৰ জাতীয় প্ৰতীকটোৰ নাম কি অশোক স্তম্ভ সকলোৱে দেখিছা টকা পইচাবোৰত আমাৰ অশোক স্তম্ভটো থাকেই দেখিছা নিশ্চয় বা কিতাপতো দেখিছা এতিয়া কথাটো হ'ল জাতীয় প্ৰতীকটো তিনিটা সিংহ পিঠিয়া পিঠিকৈ থিয় হৈ থকা যেন আমাৰ দেখা যায় তোমালোকে দেখিছা জাতীয় প্ৰতীকটোত কি হৈ যায় সিংহ থাকে আৰু সিংহবোৰ কি হৈ যায় পিঠিয়া পিঠিকৈ থিয় হৈ থকা দেখা যায় আৰু কেইটা দেখা যায় তিনিটা কিন্তু আচলতে কি জানানে তিনিটা নহয় চাৰিটা থাকে এটা পিছফালে থাকে কাৰণে আমি কি হয় দেখা নাপাওঁ এটা দুটা তিনিটা সন্মুখৰ পৰাহে আমি চাওঁ বেক চাইডেও এটা থাকে তো সেইটো আমি দেখা নাপাওঁ কেৱল ছবিত দেখুওৱাৰ দৰে তিনিটা সিংহহে দেখা যায় ছবিটো তোমালোকৰ দেখুওৱা আছে অশোক স্তম্ভৰ দেখিবলৈ পাইছা তো তিনিটা সিংহহে দেখিবলৈ পোৱা যায় কিন্তু আচলতে চাৰিটা থাকে সিংহকেইটাৰ তলত এটা চকা থাকে সিংহকেইটাৰ তলত আকৌ এটা কি হয় চকা থাকে এই দেখিছা চকা এই চকাটো চকা এটা থাকে চকাটো এফালে ঘোঁৰাৰ ছবি বুলি কৈছে চকাটোৰ এফালে কি আছে ঘোঁৰাৰ ছবি আছে আৰু আনফালে হাড়গৰুৰ ছবি আছে ভালকৈ মন কৰিবা কিতাপত একেবাৰে তলত আকৌ লিখা থাকে কি লিখা থাকে সত্যমেৰ জয়তে চৰকাৰী কাগজ পত্ৰ ডাক টিকট পোষ্ট কাৰ্ড আৰু জাতীয় প্ৰতীকত মোহৰটো ব্যৱহাৰ কৰা বাধ্যতামূলক
জাতীয় প্ৰতিকৰ মহৰটো তাতে মাৰি দিয়ে তোমালোকে চৰকাৰী কাগজপত্ৰ তোমালোকৰ ঘৰত এটা তোমালোকে নিশ্চয় দেখিছা কাগজপত্ৰবিলাক লেনদেন তেতিয়া তাতে এই মহৰটো থাকে এবাৰ কি কৈছে আমাৰ দেশৰ সকলো ঠাইতে একে সময়তে উদযাপন কৰা কেইটামান ৰাষ্ট্ৰীয় উৎসৱৰ বিষয়ে জানি লওঁ আহা বুলি কৈছে এবাৰ আমাক কি শিকাব ৰাষ্ট্ৰীয় উৎসৱ এতিয়া 26 জানুৱাৰী দিনটো সমগ্ৰ ভাৰতবৰ্ষত গণতন্ত্ৰ দিৱস হিচাপে পালন কৰা হয় তোমালোকে বিদ্যালয়সমূহত 26 জানুৱাৰী দিনাটো জানাই যে গণতন্ত্ৰ দিৱস হয় আৰু ৰাতিপুৱাই শুই উঠি ফুল চুল লৈ তোমালোক সকলো যোৱা নিশ্চয় সেইদিনা দিল্লীত ৰাষ্ট্ৰপতিয়ে তিৰংগ পতাকা উত্তোলন কৰে কোনে উত্তোলন কৰে ৰাষ্ট্ৰপতি আৰু ক'ত কৰে দিল্লীত কৰে সকলো চৰকাৰী কাৰ্যালয় শিক্ষানুষ্ঠান আদিতো পতাকা উত্তোলন কৰা আৰু ইয়েলো কালাৰৰ তোমালোকৰ বক্সৰ তলতে দেখুওৱা হৈছে গণতন্ত্ৰ দিৱসৰ দিনা সাহসিকতা দেখুওৱা ছাত্ৰ ছাত্ৰীক বঁটা প্ৰদান কৰা হয় তোমালোকৰ মাজতো বহুত সাহস আছে আৰু সাহসিকতাৰ কাৰণে তোমালোকে কিছুমান তোমালোকৰ নিচিনা শিশুসকলে কেতিয়াবা কি কৰে কিছুমান কৰ্ম কৰে কৰ্মৰাজীৰ দ্বাৰা কি হয় তেওঁলোকৰ চিনাক্ত কৰা হয় যে তেওঁলোকৰ সাহসৰ কিমান মানে সাহস আছে আৰু কি হয় সাহসিকতাৰ তেওঁলোকক বঁটা দিয়া হয় পুৰস্কৃত কৰা হয় কোনদিনা দিয়া হয় গণতন্ত্ৰ দিৱসৰ দিনা নেক্সট কি আছে 15 আগষ্টৰ দিনটো সমগ্ৰ ভাৰতত স্বাধীনতা দিৱস হিচাপে পালন কৰা হয় 15 আগষ্টৰ দিনাখন ঠিক তেনেকে তোমালোকে বিদ্যালয়ত যোৱা পতাকা উত্তোলন কৰা সেইদিনা দিল্লীৰ লালকিল্লাত প্ৰধানমন্ত্ৰীয়ে তিৰংগ পতাকা উত্তোলন কৰে কোনে কৰে প্ৰধানমন্ত্ৰীয়ে দেশৰ প্ৰধানমন্ত্ৰী গৰাকীয়ে ক'ত কৰে দিল্লীৰ লালকিল্লা ক'ত আছে দিল্লীত আছে সকলো চৰকাৰী কাৰ্যালয় শিক্ষানুষ্ঠানত আদিতে পতাকা উত্তোলন কৰা হয় আৰু গণতন্ত্ৰ আৰু স্বাধীনতা দিৱসৰ দিনা খেল ধেমালি ফল মূল বিতৰণ শিশুসকলৰ বাবে চলচ্চিত্ৰ প্ৰদৰ্শন কৰা আদি বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত কৰা এক উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হয় নেক্সট ইয়াৰ উপৰিও কেইটামান ৰাষ্ট্ৰীয় উৎসৱ আমি পালন কৰোঁ সেইকেইটা কি হয় দুই অক্টোবৰটো ৰাষ্ট্ৰীয় উৎসৱ হিচাপে ধৰা হয় মহাত্মা গান্ধীৰ জন্মদিনটো গান্ধী জয়ন্তী হিচাপে পালন কৰা হয় 2 অক্টোবৰত কি হৈছে আমাৰ জাতিৰ পিতা মহাত্মা গান্ধীৰ জন্ম হৈছিলে আৰু এই জন্মদিনটো গান্ধী জয়ন্তী হিচাপে কি কৰে পালন কৰে জাতিৰ পিতা মহাত্মা গান্ধীয়ে ইংৰাজসকলৰ বিৰুদ্ধে আন্দোলন কৰি আমাৰ দেশৰ স্বাধীন কৰাত যথেষ্ট অৰিহণা যোগাইছিল মানে দেশৰ স্বাধীন কৰিছিল আৰু সেইবাবে তেওঁৰ সমাধিস্থল দিল্লীৰ ৰাজঘাটত সৰ্বধৰ্ম প্ৰাৰ্থনা আৰু পুষ্পমাল্য প্ৰদান কৰা হয় এইটো এটা ৰাষ্ট্ৰীয় দিৱস হিচাপে পালন কৰা হয় আৰু সেইকাৰণে তোমালোকে জানা যে 2 অক্টোবৰ গান্ধী জয়ন্তী তোমালোকৰ বিদ্যালয়সমূহো বন্ধ দিয়া হয় নেক্সট আহিল 5 ছেপ্টেম্বৰ 5 ছেপ্টেম্বৰ ভাৰতৰ দ্বিতীয় ৰাষ্ট্ৰপতি ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্ম হৈছিল আৰু তেখেত এজন শিক্ষক তথা মহান শিক্ষাবিদ আছিলে আৰু শিক্ষা জগতলৈ তেখেতে আগবঢ়োৱা অৱদানৰ প্ৰতি সন্মান জনাই 5 ছেপ্টেম্বৰৰ দিনটো সমগ্ৰ ভাৰততে শিক্ষক দিৱস হিচাপে পালন কৰা হয় এইটো এটা ৰাষ্ট্ৰীয় দিৱস আৰু তোমালোকেও কি যেন টিচাৰ্ছ ডে পালন কৰা শিক্ষক দিৱস বিদ্যালয়সমূহত সেইদিনা শিক্ষকসকলৰ কৰ্ম আৰু ত্যাগৰ প্ৰতি সন্মান জনাই কৃতি শিক্ষকসকলক ৰাষ্ট্ৰীয় পুৰস্কাৰ প্ৰদান কৰে আৰু কৃতি যিসকল কৃতি শিক্ষক আছে তেওঁলোকক আকৌ ৰাষ্ট্ৰীয় পুৰস্কাৰ প্ৰদান কৰে শিক্ষানুষ্ঠানসমূহতো সকলো ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীক সন্মান জনাবলৈ বিভিন্ন কাৰ্যসূচীৰ দিনটো পালন কৰে তোমালোকৰ নিশ্চয় তেনেকুৱা কিছুমান কাৰ্যসূচী পালন কৰা তোমালোকৰ বিদ্যালয়ৰ নিজ নিজ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলক সন্মান জনাবলৈ নহয় জানো তাৰপিছত দিছে তোমালোকে বিদ্যালয়ত এই দিনটো কিদৰে পালন কৰা লিখা তোমালোকে এইটো নিজে লিখিবা তোমালোকৰ বিদ্যালয়ত টিচাৰ্ছ ডে কেনেকৈ পালন কৰা শিক্ষক দিৱস ধুনীয়াকৈ লিখিবা নেক্সট 14 নৱেম্বৰত স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্মদিনটো শিশু দিৱস হিচাপে পালন কৰা হয় আৰু শিশুসকলক তেখেতে বৰ ভাল পাইছিলে আৰু মৰম কৰিছিল তোমালোকৰ নিচিনা শিশুসকলক খুব ভাল পাইছিলে আৰু মৰম কৰিছিল সেয়েহে শিশুসকলে তেওঁক মৰমতে কি বুলি মাতিছিল নেহৰু খুৰা বুলি মাতিছিলে আৰু এই দিনটোতো সকলো শিক্ষানুষ্ঠানত কি কৰা হয় খেল ধেমালি পাতে চিত্ৰাংকন প্ৰতিযোগিতা আদি অনুষ্ঠিত কৰে এতিয়া এই
এই তিনিটা তুমি তোমালকে পালা ন যে ৰাষ্ট্ৰীয় দিবসত 2 অক্টোবৰ টু গান্ধী জয়ন্তী টু ৰাষ্ট্ৰীয় দিবসত ধৰা হৈছে শিক্ষক দিবসটো ৰাষ্ট্ৰীয় দিবসত ধৰা হৈছে আৰু আমাৰ কি হৈছে শিশু দিবসটো ৰাষ্ট্ৰীয় দিবসত ধৰা হৈছে দেখিছা এইবোৰ হৈছে কি ৰাষ্ট্ৰীয় দিবস আমাৰ গণতন্ত্ৰ দিবস বা আমাৰ 26 জানুৱাৰী স্বাধীনতা দিবস গণতন্ত্ৰ দিবস এইবোৰতো আছেই হয়নে এতিয়া চোৱা পাঠটো তোমালোকক আৰু এটা কথা কৈছে যে তোমালোকে বিদ্যালয়ত এই দিনটো কেনেকৈ পালন কৰা শিশু দিবসটো কেনেকৈ পালন কৰা তোমালোকক লিখিব কৈছে নিজ নিজ বিদ্যালয়ত কিদৰে পালন কৰা তোমালোকে লিখিবা পাঠটো সম্পূৰ্ণ হৈ গৈছে আমাৰ বুজোৱা আৰু আশা কৰিছোঁ তোমালোকে এই পাঠটোৰ দ্বাৰা বুজি উঠিব পাৰিছা যে আমাৰ ৰাষ্ট্ৰীয় দিবস কি ৰাষ্ট্ৰীয় দিবস কি জাতীয় পতাকা কি আমি কিদৰে সন্মান জনাব লাগে ৰাষ্ট্ৰীয় দিবসসমূহ কি তাৰপিছত আমাৰ জাতীয় প্ৰতীক কি তাৰপিছত জাতীয় প্ৰতীকটো কেনেকুৱা এই বিভিন্ন ধৰণৰ কথাবোৰ তোমালোকৰ এতিয়া নিশ্চয় কিছু হ'লে অৱগত হ'ল আৰু যদি কিবা বুজাত অসুবিধা হৈছে মোক কমেণ্ট কৰি জনাবা আৰু মই তাক পুনৰ আলোচনা বা তোমালোকৰ কমেণ্টত ৰিপ্লাই কৰি হ'লেও তোমালোকক পুনৰ বুজাবলৈ মই চেষ্টা কৰিম ঠিক আছে নেক্সট ভিডিঅ'ত মই আকৌ লগ এই পাঠটোৰে প্ৰশ্ন উত্তৰসমূহ লৈ কিনে ঠিক আছে তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ইমানতে মই সামৰিব লৈছোঁ যদিহে ভাল পালা লাইক কৰিবা তোমাৰ ফ্ৰেণ্ডছবোৰৰ মাজত শ্বেয়াৰ কৰি দিবা আৰু যদি মোৰ চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাই আছা তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'বা থেংক ইউ টেক কেয়াৰ